নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম নাসমাই মসজিদ। বন্ধুসকল, লগতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, নিৰ্বাচনৰ পূৰ্বে পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অহা 17 এপ্ৰিলত নলবাৰীলৈ আহিব প্ৰধানমন্ত্ৰী মোদী আৰু নলবাৰীত নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰীগৰাকীয়ে। পৰৱৰ্তী খবৰ, আজিৰে পৰা আৰম্ভ হ'ল নতুন বিত্তীয় বৰ্ষ আৰু নতুন বিত্তীয় বৰ্ষৰ প্ৰথম দিনটোতেই সলনি হৈছে 10টাকৈ গুৰুত্বপূৰ্ণ নিয়ম। এই নিয়মসমূহে প্ৰভাৱ পেলাব আপোনাৰ জীৱনত। আজিৰ পৰা কি কি নিয়ম সলনি হৈছে চাওঁ আহক। আজিৰ পৰা সলনি হৈছে কেইবাটাও নিয়ম। পাকঘৰৰ পৰা ধনৰ লেনদেনলৈ কেইবাটাও নিয়ম সলনি হৈছে। এই নিয়মসমূহে প্ৰভাৱ পেলাব আপোনাৰ দৈনন্দিন জীৱনত। আজিৰ পৰা কি কি নিয়ম সলনি হৈছে চাওঁ আহক। এপ্ৰিলৰ প্ৰথম দিনটোতেই হ্ৰাস পালে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম। প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 32 টকা পৰ্যন্ত হ্ৰাস পাইছে। লগতে আজিৰ পৰা 923 বিধ ঔষধৰ দাম বৃদ্ধি কৰা হৈছে। 1 এপ্ৰিলৰ পৰা সলনি হৈছে বাহনৰ ফাষ্টটেগ সম্পৰ্কীয় নিয়ম। ফাষ্টটেগৰ KYC বেংকত আপডেট নকৰিলে আজিৰ পৰা নিষ্ক্ৰিয় হৈ যাব সেই ফাষ্টটেগ, ফলত বেলেঞ্চ থাকিলেও আপুনি পেমেণ্ট কৰিব নোৱাৰিব। লগতে পেঞ্চন ফাণ্ড ৰেগুলেটৰী এণ্ড ডেভেলপমেণ্ট অথৰিটিয়ে NPSত আধাৰ ভিত্তিক লগ ইন ভেৰিফিকেশ্যনৰ প্ৰৱৰ্তন কৰিছে। 1 এপ্ৰিলৰ পৰা কৰ্মচাৰী প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যনে নতুন নিয়ম কাৰ্যকৰী হ'ব। এই নিয়ম অনুসৰি এতিয়া কাম সলনি কৰাৰ পিছত PF একাউণ্ট অট'মডুলৈ স্থানান্তৰ কৰা হ'ব। অৰ্থাৎ এতিয়াৰ পৰা গ্ৰাহকে একাউণ্ট ট্ৰেঞ্চফাৰৰ বাবে আবেদন কৰিব নালাগে। আৰু লগতে আজিৰ পৰা ৰাজ্যত বৃদ্ধি পালে সুৰাৰ দাম। 150 টকাৰ পৰা 312 টকা পৰ্যন্ত বৃদ্ধি পালে সুৰাৰ দাম। আৰু আজিৰ পৰা SBI ক্ৰেডিট কাৰ্ডৰ ক্ষেত্ৰতো কিছু নিয়ম সালসলনি হৈছে। 1 এপ্ৰিল অৰ্থাৎ আজিৰ পৰা SBIৰ ক্ৰেডিট কাৰ্ডেৰে ভাড়া পৰিশোধ কৰিলে নাপাব ৰিৱাৰ্ড পইণ্ট। এই কথা জনাইছে ষ্টেট বেংক অৱ ইণ্ডিয়াই। পৰৱৰ্তী খবৰ, অৱশেষত তিহাৰ জেললৈ নিক্ষেপ কৰা হ'ল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ন্যায়িক জিম্মালৈ প্ৰেৰণ। অহা 15 এপ্ৰিল পৰ্যন্ত ন্যায়িক জিম্মাত থাকিব ফুৰানীতি কেলেংকাৰী গোচৰত অভিযুক্ত অৰবিন্দ কেজৰিৱাল। দিল্লীৰ ৰাউচ এভিনিউ কোৰ্টে দিলে এই ৰায়দান। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিব। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে পথ দুৰ্ঘটনা। 2023 বৰ্ষত অসমত পথ দুৰ্ঘটনাত মৃত্যু হৈছে 3000ৰো অধিক লোকৰ। শেহতীয়াকৈ প্ৰকাশ পাইছে এই তথ্য। 2023 বৰ্ষত অসমত পথ দুৰ্ঘটনাত মৃত্যু হৈছে 3298 গৰাকী লোকৰ আৰু লগতে 7432টা পথ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছে 5910 জন। আৰু এটা বছৰত অসম চৰকাৰে জৰিমনা সংগ্ৰহ কৰিছে নগদ 106,85,75,502 টকা। আৰু ই চালনৰ জৰিয়তে এটা বছৰত জৰিমনা সংগ্ৰহ কৰিছে 95,02,67,500 টকা। 2024ৰ ফেব্ৰুৱাৰী মাহত 621টা পথ দুৰ্ঘটনাত মৃত্যু খাবটিছে 300 গৰাকী লোকে। 2024 বৰ্ষৰ এই মুহূৰ্তলৈকে আঘাতপ্ৰাপ্ত হৈছে 507 গৰাকী। আৰু চলিত বৰ্ষৰ মাৰ্চ মাহত জৰিমনা সংগ্ৰহ কৰিছে 2,07,400 টকা। শেহতীয়াকৈ প্ৰকাশ পাইছে এই তথ্য। পৰৱৰ্তী খবৰ, সাৱধানে থাকক ৰাজ্যবাসী। ৰাজ্যৰ কেইবাখনো জিলাত পুনৰ হ'ব প্ৰচণ্ড শিলাবৃষ্টি আৰু বজ্ৰপাত। এই সন্দৰ্ভত ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যৰ কেইবাখনো জিলাত অৰেঞ্জ আৰু য়েল্ল' এলাৰ্ট জাৰি কৰিছে। অসমৰ কোন জিলাৰ বাসিন্দালৈ সাৱধানবাণী শুনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই চাওঁ আহক। ৰাজ্যৰ কেইবাখনো জিলাত পুনৰ হ'ব প্ৰচণ্ড শিলাবৃষ্টি আৰু ধুমুহা। বতৰ বিজ্ঞান কেন্দ্ৰই এই সন্দৰ্ভত জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট। শিলাবৃষ্টিৰ লগতে
ঠায় ঠায় বজ্রপাতের আশঙ্কা প্রকাশ করেছে বতর বিজ্ঞান কেন্দ্রই। এই তালিকাত আছে ধুবুরী, কোকরাঝাড়, দক্ষিণ শালমারা, মাংকাচল, লক্ষিমপুর, ডিব্রুগড়, চৰাইদেউ, তিনিচুকীয়াত জারি করা হয়েছে অরেঞ্জ এলার্ট। এই কেখন জেলাত প্রচণ্ড শিলাবৃষ্টির লগতে ধুমুহা আর বজ্রপাতের সম্ভাবনা আছে। লগতে চিরাং, বঙ্গাইগাঁও, গোয়ালপাড়া, বরপেটা, বাক্সা, নলবাৰী, কামরূপ, নেত্র, পূব কার্বি আংলং, ডিমা হাসাও, কাছাৰ, করিমগঞ্জ, হাইলাকান্দি, যোরহাট, শিবসাগর, ধেমাজি, বিশ্বনাথ, নগাঁও, মরিগাঁও, হজাই, গোলাঘাট, মাজুলী আর লক্ষিমপুর জারি করা হয়েছে হালধিয়া এলার্ট, অর্থাৎ ইয়েলো এলার্ট জারি করেছে এই কেখন জেলাত। এই কেখন জেলাত আগন্তক কেবা দিনত প্রচণ্ড ধুমুহা বরষুণের লগতে শিলাবৃষ্টি আর বজ্রপাতের সম্ভাবনা আছে। অহা 5 এপ্রিললৈকে রাজ্যের কেবাখনো জেলাত অব্যাহত থাকিব মুখলধার বরষুণ। এই কথা জানাইছে ভারতীয় বতর বিজ্ঞান কেন্দ্রই। পরবর্তী খবর, অসমের ধুমুহা শিলাবৃষ্টিক লৈ উদ্বিগ্ন কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। অসমত হওয়া প্রচণ্ড শিলাবৃষ্টি ধুমুহার পিছতেই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ ফোন গৃহমন্ত্রী অমিত শাহর, আর লগতে প্রয়োজনীয় সকল ধরনের সহায় করার আশা গৃহমন্ত্রী অমিত শাহর। অসমের শিলাবৃষ্টি ধুমুহাক লৈ উদ্বিগ্ন কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ মুখ্যমন্ত্রীর সঙ্গে এই সন্দর্ভত ফোনযোগে ক্ষয়ক্ষতির বুজ ললে গৃহমন্ত্রী অমিত শাহে, আর ক্ষতিগ্রস্ত লোকসকলক সকল ধরনের সহায় আগবার আশ্বাস গৃহমন্ত্রী অমিত শাহর। পশ্চিমবঙ্গ আর মণিপুরের প্রাকৃতিক বিপর্যয়ক লৈ উদ্বিগ্নতা প্রকাশ করেছে গৃহমন্ত্রীগিয়ে, আর বিজেপির কার্যকর্তাক আত্মজনের কাষত থিয় হবল আহ্বান জানাইছে গৃহমন্ত্রী অমিত শাহে। পরবর্তী খবর, নির্বাচনের পূর্বে অসম প্রদেশ কংগ্রেসত অব্যাহত আছে খহনিয়া। এইবার গোয়ালপাড়া জেলা কংগ্রেসের সম্পাদক সহ কেবাজনো নেতার কংগ্রেস দল ত্যাগ। গোয়ালপাড়াত কংগ্রেসের ব্যাপক খহনিয়া। জেলা কংগ্রেসের সাধারণ সম্পাদক সাহার আলীর পদত্যাগ, লগতে জেলা যুব কংগ্রেসের সাধারণ সম্পাদক আতোয়ার রহমানেও এরিলে কংগ্রেস দল। আর গোয়ালপাড়া পশ্চিম সমষ্টির যুব কংগ্রেসের সভাপতি নাসিরউদ্দিন আহমেদের পদত্যাগ। মুঠতে নির্বাচনের পূর্বে অসম প্রদেশ কংগ্রেস কমিটিত পদত্যাগর সুনামি আরম্ভ হয়েছে। পরবর্তী খবর, আজিরপর বৃদ্ধি পেলে জীবনদানী ঔষধের মূল্য, আর ঔষধের দাম বৃদ্ধিক লৈ এইবার প্রতিক্রিয়া প্রকাশ করেছে রাজ্য সরকারের কেবিনেট মন্ত্রী জয়ন্ত মল্য বরুয়াই। মন্ত্রী জয়ন্ত মল্য বরুয়াই ঔষধের দাম বৃদ্ধিক লৈ করেছে টুলুঙা মন্তব্য। মন্ত্রীগিয়ে মন্তব্য করে কয় যে জেনেরিক ঔষধের সলনি ব্রেন্ডেড ঔষধ ব্যবহার করলে দাম বৃদ্ধি হবই। এই মন্তব্য মন্ত্রী জয়ন্ত মল্য বরুয়ার।